জোনধনৰ বুকৰ কাষতে ললে গৈ ঠাই। হাতীপতিৰ পথেৰে গল গৈছে নাই। নীলপৱন বৰুৱা বিদায়। হঠাৎ আকৌ নীলপৱন দা গুচি গ'ল। তেখেতৰ লগত মোৰ অলপ সম্পৰ্কটো বেলেগ, সেইটো কোনো নাজানে। মই মাজে মাজে আহোঁ, বহুত আগৰ পৰা আহোঁ, দীপাৱলী বিহুত থাকোঁতে আহোঁ, মাজতো আহোঁ, কেতিয়াবা মাস্ক লৈ আহোঁ, মাস্ক খাই ভাল পাওঁ। পৃথিৱীৰ কেনভাছ চোকা কৰি সৰগৰ কেনভাছত ঠিকনা বিচাৰি ললে প্ৰেমিক চৰাইটিয়ে। মৰম, ভালপোৱা, এই কথাবিলাকক যদি কোনোবাই বাস্তৱ জীৱনত সঠিকভাৱে মূল্যাংকন কৰিছে, সেইসকলৰ ভিতৰত অন্যতম হ'ব নীলপৱন বৰুৱা ডাঙৰীয়া। নীলপৱন বৰুৱা ডাঙৰীয়াৰ প্ৰতি হৃদয়ৰ পৰাই শ্ৰদ্ধা ভক্তি উপজে আৰু সেইগৰাকী মহান চিত্ৰশিল্পী আজি আমাৰ পৰা বিদায় ল'লে। মই এই মুহূৰ্তত ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে এইগৰাকী মহান চিত্ৰশিল্পীৰ আত্মাই চিৰশান্তি লাভ কৰে। ওৰেতো জীৱন ৰং তুলিকাৰে সৃষ্টিৰ বীজ সিঁচা নীলপৱন বৰুৱা এতিয়া নিমাত নেতাল শুই আছে তেওঁ জীৱনৰ শেষ নিদ্ৰাত। আত্মীয়ৰ মুখাগ্নিত জ্বলি উঠিছে মুঠে অনাকাংক্ষিত এখনি চিতাৰ জুই। বুকুত উজাই অহা সুখখিনিৰ দৰে গভীৰ শব্দৰে বাজি উঠিছে চৰকাৰী মৰ্যাদাৰ টোপত ধ্বনি। মানুহৰ পৃথিৱীত এয়া অন্তিম সময় শিল্পী নীলপৱন বৰুৱাৰ। অজস্ৰ গুণমুগ্ধক শোকাহত কৰি এই বাতৰি তেওঁ খোজ দিলে অজানা দেশলৈ। এতিয়াৰ পৰা সৌৰভহীন হ'ল সৌৰভ নগৰ। চবতে চিত্ৰ দেখা পায় ছাৰে, খোজকাঢ়োতেও আনকি মানুহক চিত্ৰ দেখা পায়। পানী গিলাচ হাতত ল'লে গ্লাছটো কৈছে চাওকচোন কি ধুনীয়া এখন ছবি হৈছে, তাতেও ছবি দেখা পায়। বেলতলাৰ বাসগৃহৰ পৰা নৱগ্ৰহৰ শ্মশানলৈকে এই যাত্ৰাত ভৰি ৰ'ল গুণমুগ্ধৰ শ্ৰদ্ধাঞ্জলি আত্মীয় স্বজনৰ চকুলোৰে। ধনী কবি বিনন্দ চন্দ্ৰ বৰুৱাৰ পুত্ৰ নীলপৱন বৰুৱা যেন প্ৰতিধ্বনি জীৱনৰ আকুলতাৰ। মৃতভাষী সেই শিল্পী সত্তাই শব্দৰে কথা খুব কমেই কৈছিল, কিন্তু তুলিকাৰে আঁকিছিল জীৱন গাথা। কামেৰে আবেগেৰে নিজৰ জীৱনতে আঁকিছিল প্ৰেমৰ এখনি সজীৱ কেনভাছ। আৰু সেই অমৰ কেনভাছ প্ৰতিজনৰে হৃদয়ত খোদিত কৰি মেলানি মাগিলে চিত্ৰশিল্পীগৰাকীয়ে। এতিয়াৰে পৰা এই বিশেষ ঘৰটোৰ ধুমাহিত চৌহদত দেখিবলৈ পোৱা নাযাব সোধ বগা পোছাকত ফ্ৰেন্সকাট ডায়েৰীৰে বহি থকা সেই নীলদা। এতিয়া তেওঁ হৈ ৰ'ল মাথো স্মৃতি। News X Report, ND24. আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।